খোৱাং আৰক্ষীয়ে বাইকসহ আটক কৰিলে চোৰক। ডিব্ৰুগড় জিলাৰ খোৱাং আৰক্ষীয়ে আজি বাইকসহ আটক কৰিলে চোৰক। ঘটনা অনুসৰি খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত পনুবনি গাঁৱৰ কৃষ্ণকান্ত বৰা AS04AA3298 নম্বৰৰ বাইকখন ঘৰৰ পৰাই চুৰ হোৱাত খোৱাং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল। ইয়াৰ পাছতেই খোৱাং আৰক্ষীয়ে অভিযান চলাই চৰাইদেউ সাপেখাতিৰ পৰা বাইকখন উদ্ধাৰ কৰাৰ লগতে চুৰটো আটক কৰিছে। আৰক্ষীয়ে আটক কৰা ধেমেচি দ কলালু গাঁৱৰ বিতু তাঁতি নামৰ চুৰটো বাইকখনৰ গৰাকীৰ ঘৰত বন্ধ কৰা শ্ৰমিক হিচাপে আছিল বুলি জানিব পাৰিছে।